Hello and welcome to lecture 12 of the environment for APSC crash course. तो आज हम डिस्कस करें चैप्टर 9 ठीक है এটা ইম্পর্টেন্ট চ্যাপ্টার হয় ক্লাইমেট চেঞ্জ এন্ড ইন্টারন্যাশনাল এনवायरमेंटल কনভেনশন কি এনवायरमेंटल কনভেনশন আছে রিলেটেড টু দ্যাট এটো আমি কি করিম আজি ডিসকাস করিম ঠিক আছে তো ক্লাইমেট চেঞ্জ টু কি হয় এটা লং টার্ম শিফট হয় টেম্পারেচাৰ এন্ড ওয়েদাৰ প্যাটাৰ্ন ধৰিলোৱা আপোনাৰ এই সময়ত এভাৰেজ এনেকুৱা নহয় যে আজিৰ দিনটো ধৰিলে এই 10 বছৰ আপোনাৰ 2014 পৰা 2024 লৈকে আজিৰ দিনটো কিমান ডিগ্ৰী টেম্পাৰেচাৰ আছিল এই 10 বছৰ এভাৰেজ লৈ লোৱা আৰু 1954 পৰা 64 লৈকে এভাৰেজ লৈ লোৱা তো হেইটোত সবা অলপ টেম্পাৰেচাৰ কম আছিল এই দিনটো কিন্তু আজি কি হল অলপ 1 ডিগ্ৰী টেম্পাৰেচাৰ বেছি আছে এভাৰেজ তো এটো কি হল আপোনাৰ টেম্পাৰেচাৰ ওয়ার্মিং তো হয়েছে নহয় তো তাক আমি কি বুলি কো ক্লাইমেট চেঞ্জ বুলি কো টেম্পারেচার ওপরে বা ওয়েদার তেতিয়া ইমান বেছি বৰষুণ নাছিল এতিয়া সিভিয়াৰ বৰষুণ হৈ আছে ওয়েদার প্যাটার্ন ঠিক আছে কিহৰ কাৰণে ইবিলাক হৈ আছে এট্ৰিবিউটেড টু হিউম্যান এক্টিভিটি ঠিক আছে হিউম্যান এক্টিভিটিৰ কাৰণে অল্টাৰিং দ্য কম্পোজিশন অফ দ্য এটমস্ফিয়াৰ আৰু এই কম্পোজিশন এটমস্ফিয়াৰৰ কি হৈ আছে চেঞ্জ হৈ আছে তো গ্লোবাল ওয়ার্মিং কাক কোৱা হয় তো ৰেফাৰ্স টু দ্য লং টার্ম রাইজ অফ গ্লোবাল টেম্পারেচার ঠিক আছে এইটো গ্লোবাল টেম্পারেচার টু যেটো রাইজ আপ হৈ আছে আৰু which is a part of climate change তাৰ কাৰণে কি হয় আপোনাৰ climate change হয় greenhouse caused by greenhouse effect কি আমি ডিসকাস কৰিম ঠিক আছে rising temperature due to global warming তো global warming ৰ কাৰণে temperature rise হৈ আছে triggered cascade of other effect যেটো কাৰণে আৰু বেছি different যিবিলাক effect আছে সেইবিলাকো কি হৈ আছে আপোনাৰ problematic আছে যেনেকৈ ধৰিলোৱা rising temperature কাৰণে কি হৈ আছে আপোনাৰ ই পৌলত থকা যেখিনি আইস আছিল এইখিনি কি হৈছে মেল্ট হৈ আছে তো আইস মেল্ট হোৱাৰ লগে লগে আপোনাৰ কোস্টাল কি হৈছে ৰাইজ হৈ আছে তো এটো ক্যাসকেডিং ইফেক্ট হৈ গল ৰাইজ ইন সি লেভেল মেল্টিং গ্লেচিয়াৰ লস অফ পোলাৰ আইস টু লস হৈ আছে ক্রায়োস্ফিয়াৰ যাক কোৱা হয় ওশেন এসিডিফিকেশন ওশেনত এসিডিক ফিকশন হৈ আছে তো এইখিনি কি হয় আপোনাৰ ক্যাসকেডিং ঠিক আছে তো মেইনলি আপোনাৰ কিহৰ কাৰণে ক্লাইমেট চেঞ্জ হৈ আছে ঠিক আছে তো মেইনলি আপোনাৰ গ্ৰীন হাউস এফেক্টৰ কাৰণে ঠিক আছে তো গ্ৰীন হাউস এফেক্ট কি হয় মই আপোনালোকক সিম্পলি বুজাই দিও ধৰি লোৱা আমি ক্রপ আমি যদি নার্সারি করো তেতিয়া হলে কি হয় আপন সৰু ক্রপ লগাব লাগে ঠিক আছে ফার্স্টত সিডিং কৰি তো এই সৰু ক্রপ বিলাক কি হয় সিভিয়ার আপোনাৰ এই সানলাইট আহিলে প্রবলেম হয় আৰু সানলাইট ৰাতি কি হয় বেছি ঠান্ডা হলেও প্রবলেম হয় তো ইয়াত আমি কি কৰো এখন গ্ৰীন আপোনাৰ নেট লগাই দিও তো এই গ্ৰীন নেটে কি কৰে সিভিয়ার যেতিয়া বহুত বেছি সানলাইট হবে ইকোনো কি কৰে প্ৰটেক্ট কৰি ৰাখে আৰু ৰাতি হলে কি হয় এই যেখানে সানলাইট গুছি যায় এইখিনি কি হয় আপোনাৰ তাৰ ভিতৰত আবদ্ধ কৰি ৰাখে তো ই কি হয় আপোনাৰ সিভিয়ার কোল্ড আৰু সিভিয়ার ওয়ার্মৰ পৰা বাচি যায় তো ঠিক তেনেদৰে আমাৰ যেটো আৰ্থ আছে তো আৰ্থৰ কি হয় আপোনাৰ আৰ্থৰ চাৰিওফালে কি আছে কিছুমান গ্ৰীন হাউস গেছ আছে ঠিক আছে এই গ্ৰীন হাউস গেছবোৰ কি হ'ব পাৰে আপোনাৰ CO2 কাৰ্বন ডাই অক্সাইড আপোনাৰ ওয়াটাৰ ভেপাৰ হ'ব পাৰে ঠিক আছে এইবিলাকে কি কৰে এইটো আৰ্থ হয় ইয়াত যেতিয়া সানলাইটৰ পৰা সানলাইট আহে দিনত এইবিলাকে কি কৰে কিছুমান ট্ৰেপ কৰি ৰাখি লয় ঠিক আছে ট্ৰেপ কৰি ৰাখে আৰু ৰাখি কি হয় কিছুমান তো গুৰি যায় ৰাতি যেতিয়া হৈ যায় তেতিয়া কি হয় সানলাইট তো ইয়াত গুছি যায় ইয়াৰ পৰা কিন্তু যিখিনি গ্ৰীন হাউস গেছৰ লেয়াৰ আছিল আপোনালোকে এই লেয়াৰটোৱে কি কৰে আপোনাৰ এই গেছ ওয়ার্ম যিখিনি টেম্পারেচার আছে সেইখিনি কি হয় ট্র্যাপ কৰি ৰাখি লয় তো ৰাতি নহলে কি হয় আমাৰ ফ্ৰিজিং হৈ গলে হয় ঠিক আছে ৰাতি কাৰণ সানলাইট আহি নপৰে তো কেনেকা গৰম থাকে ৰাতি এটা মডারেট টেম্পারেচার পাও তো এই গ্ৰীন হাউস গেছবোৰে কি কৰে আপোনাৰ এই হিটটো ট্র্যাপ কৰি ৰাখি লয় কিন্তু বৰ্তমান কি হৈছে ধৰি লোৱা কাৰ্বন ডাই অক্সাইড এটা গ্ৰীন হাউস গেছ কার্বন ডাই অক্সাইড মেইনলি কত পোৱা যায় এটমস্ফিয়াৰত পোৱা যায় এজ ওয়েল এজ আপোনাৰ ধৰিলো ফসিল ফুয়েল কোল খিনি কত আছে মাটিৰ তলত আছে ঠিক আছে কোল তো কোল আমি এক্সেসিভ এমাউন্টস দি আমি বার্ন কৰো তো বার্নৰ ফলত কি আছে বহুত বেছি কার্বন ডাই অক্সাইড রিলিজ হৈ আছে টুৱাৰ্ডছ দ্য এটমস্ফিয়াৰ তো বেছি কার্বন ডাই অক্সাইড রিলিজ হোৱাৰ কাৰণে কি হৈ আছে আমি এটা এক্সাম্পল দিলো কার্বন ডাই অক্সাইডৰ ইয়াত যেটো আপোনাৰ এই লেয়াৰ হয় এটো লেয়াৰ কি হৈ আছে আৰু বেছি আপোনাৰ ডাঙৰ হৈ আছে আৰু বেছি গাঢ়া হৈ আছে তো সেই কাৰণে কি হয় বেছি কি কৰি আছে হিট টু ট্র্যাপ কৰি আছে তো বেছি হিট ট্র্যাপ কৰাৰ কাৰণে কি হৈ আছে আপোনাৰ এই গ্লোবাল টেম্পারেচাৰ টু আৰ্থৰ টেম্পারেচাৰ টু বাঢ়ি গৈ আছে ইজ দ্যাট ক্লিয়াৰ আৰু এই কাৰ্বন ডাই অক্সাইড আপোনাৰ ফসিল ফুয়েলৰ দ্বাৰা ৰিলিজ হ'ব পাৰে ভেহিকলৰ দ্বাৰা ৰিলিজ হ'ব পাৰে আপোনাৰ ইন্ডাষ্ট্ৰিৰ দ্বাৰা ৰিলিজ হ'ব পাৰে ঠিক আছে আৰু ইয়াক আমি গ্ৰীন হাউস এফেক্ট বুলি কওঁ ঠিক আছে তো গ্ৰীন হাউস এফেক্ট ইজ এসেনশিয়াল ফৰ লাইফ এটো ইম্পৰ্টেন্ট কিন্তু এটি বেছি হৈ আছে তো এটো কাৰণে কি হয় আপোনাৰ 15 ডিগ্ৰী এভাৰেজ টেম্পারেচার আৰ্থৰ হয় যদি গ্ৰীন হাউস এফেক্ট নাথাকিলে হয় এটমস্ফিয়াৰ নাথাকিলে হয় তেতিয়া হলে -17 ডিগ্ৰী লৈকে গুছি গলে হয় আমি যেনেকুৱা মাৰ্কিউৰিত আৰ্থ পসিবল নহয় ঠিক তেনেদৰে আৰ্থটো কি হলে হয় মাৰ্কিউৰিত লাইফ পসিবল নহয় ঠিক তেনেদৰে আৰ্থটো কি হলে হয় লাইফ পসিবল নহলে হয় ঠিক আছে কিন্তু সিন্স 1888
80 এভাৰেজ সাৰফেস টেম্পারেচার হ্যাভ রাইজেন কাৰণ তেতিয়াৰ পৰা কি হৈ আছে আপোনাৰ ইন্ডাস্ট্ৰিয়েলাইজেশন স্টাৰ্ট হৈছে ঠিক আছে আৰু এটো কিমান বাঢ়ি আছে এবাউট 1 ডিগ্ৰী বাঢ়ি গল বৰ্তমান ঠিক আছে তো গ্লোবাল ওয়ার্মিং পটেনশিয়াল তো মেজার দা হিট অ্যাবজর্ব বাই গ্রিন হাউস গ্যাসেস রিলেটিভ টু কার্বন ডাই অক্সাইড ওভার 100 ইয়ার্স ঠিক আছে তো কোন কেইটা গ্রিন হাউস গ্যাস আছে এই যেটো আৰ্থৰ চাৰিফালে কোন কেইটা গ্রিন হাউস গ্যাস আছে মইতো এটা एग्जांपल দিছিলো কার্বন ডাই অক্সাইড তো কার্বন ডাই অক্সাইড এটা ঠিক আছে তো এটো কি হয় আপোনাৰ হিট টু ট্র্যাপ কৰি লয় ঠিক আছে ট্র্যাপ terrestrial radiation heavily contributed to the greenhouse gas sobotke beshi e greenhouse gas ot contribute kore thik ase emit 140 to 100 times more carbon dioxide than volcanic activity thik ase to carbon human activity ki kori ase bortoman nohole ago jodi natural sao tetia hole apuna volcanic eruption pora carbon dioxide ki hoisil release hoisil thik ase kintu bortoman apuna human activity karone bahut beshi release hoi ase to carbon reservoir jodi sao 97% below the surface ঠিক আছে সারফেস or তলত আছে কিন্তু তলৰ পৰা আমি উলাই আনি কি কৰি আছো এবভত কিমান আছে 2.27% ঠিক আছে ডিপ ওশনত 85% আছে আৰু মেৰাইন সেডিমেন্টত 6.9% আছে টেৰেস্ট্ৰিয়েল বায়োস্ফিয়াৰত 4.6% আছে সারফেস ওশনত 2% আছে এটমস্ফিয়াৰত only 1.4% আছে কার্বন ডাই অক্সাইড কিন্তু আমি তলৰ পৰা আনি কি কৰি আছো এটো কার্বন ডাই অক্সাইড এয়াৰত খালি ৰিলিজে কৰি আছো ঠিক আছে আৰু ইয়াৰ কাৰণে গ্ৰীন হাউস গ্যাস ইফেক্ট হৈ কি হৈ আছে আমাৰ গ্লোবাল টেম্পারেচার বৃদ্ধি হৈ আছে নেক্সট আপোনাৰ ওজন ঠিক আছে তো ওজন কি হয় আপোনাৰ স্ট্ৰেটোস্ফেৰিক ওজন আমি জিওগ্ৰাফিত পঢ়িছিলো যে আৰ্থৰ কি হয় লেয়াৰ আছে পাঁচটা লেয়াৰ আছে মেইনলি ট্ৰপোস্ফিয়াৰ ঠিক আছে তাৰ পিছত আপোনাৰ স্ট্ৰেটোস্ফিয়াৰ ঠিক আছে কি আছে ট্ৰপোস্ফিয়াৰ তাৰ পিছত আপোনাৰ স্ট্ৰেটোস্ফিয়াৰ তো স্ট্ৰেটোস্ফিয়াৰ ইয়াতে আছে ওজন লেয়াৰ ঠিক আছে O3 গেছ আৰু এই ওজন লেয়াৰে কি কৰে সানলাইটৰ পৰা অহা আল্ট্ৰাভায়োলেট ৰেডিয়েশনক কি কৰে রিফ্লেক্ট ব্যাক করে আর্থত আহিব নিদিয়ে ঠিক আছে আল্ট্রাভায়োলেট রেডিয়েশন কিন্তু এই যেটো স্ট্রেটোস্ফিয়ারিক ওজন যেটো আমাৰ স্ট্রেটোস্ফিয়ার লেয়ার থাকে ই গুড ওজন ইয়াক কোৱা হয় কাৰণ ই আল্ট্রাভায়োলেট ৰেডিয়েশনক কি কৰে আপোনাৰ রিফ্লেক্ট ব্যাক কৰে কিন্তু ট্রপোস্ফিয়ারিক যেটো ওজন হয় আপোনাৰ স্ট্রেটোস্ফিয়ার ওজন while ground level ওজন যেটো আপোনাৰ ট্রপোস্ফিয়াৰৰ ওজন যেটো হয় এইটো কি হয় আপোনাৰ কিন্তু বেয়া এইটো হিট ট্র্যাপ কৰি লয় ঠিক আছে while ground level ওজন forms forming pollutants like CO, NO2, VOC, biomass burning release, CO, ozone, methane ঠিক আছে তো এটো প্রবলেমেটিক হয় তাৰপিছত ওয়াটার পেপার যেখিনি ওয়াটার পেপার আছে ঠিক আছে ওয়াটার পেপারে কি করে হিট অ্যাবজর্ব করে ঠিক আছে তো কনস্টিটিউট 0.02% পৰা 4% এটমস্ফিয়ার কি আছে ওয়াটার আছে আৰু এই ওয়াটার পেপারে কি করে আপোনাৰ হিট টু অ্যাবজর্ব করে তো বেশি ওয়াটার পেপার হলে আপোনাৰ কি হয় বেশি টেম্পারেচার আমাৰ নেক্সট যেটো আপোনাৰ এই গ্ৰীন হাউস গ্যাস হয় দ্যাট ইজ আপোনাৰ মিথেন ঠিক আছে তো মিথেন আপোনাৰ সেকেন্ড মোস্ট ইম্পর্টেন্ট গ্ৰীন হাউস গ্যাস হয় আফটার কার্বন ডাই অক্সাইড তো এটো মনত ৰাখিব আৰু একাউন্টিং ফর কোয়ার্টার অফ গ্লোবাল ওয়ার্মিং ঠিক আছে কোয়ার্টার অফ গ্লোবাল ওয়ার্মিং কি হয় একাউন্ট কৰে ঠিক আছে গ্লোবাল ফুড সিস্টেম কন্ট্রিবিউট সিগনিফিকেন্টলি CH4 ইমিশন যেখিনি এগ্রিকালচার প্র্যাকটিসেস হয় তাৰ পৰা কি হয় বহুত বেছি আপোনাৰ মিথেন কি হয় রিলিজ হয় তাৰপিছত আপোনাৰ নাইট্রাছ অক্সাইড তো এইখিনি এক্সামত আহিব ঠিক আছে আহিব হুইচ অফ দ্য ফলোইং বিলো আর গ্রিন হাউস গ্যাস ঠিক আছে তো কার্বন ডাই অক্সাইড ওজন ওয়াটার পেপার মিথেন ঠিক আছে নাইট্রাস অক্সাইড তো এটো মনত ৰাখিব ইমিশন ইনক্রিজ বাই 30% from 1980 to 2016 কারণ এগ্রিকালচার বিং লার্জেস্ট কন্ট্রিবিউটর ঠিক আছে এগ্রিকালচার পৰা বহুত বেছি আপোনাৰ 70% from নাইট্রোজেন বেস ফার্টিলাইজার কারণ আমি নাইট্রোজেন বেস ফার্টিলাইজার যেখিনি ইউজ করি ইউরিয়া মেইনলি তাৰ পৰা কি হয় বহুত বেছি আপোনাৰ দেখা যায় তাৰপিছত আপোনাৰ ব্ল্যাক কার্বন অলরেডি আমি ডিসকাস কৰিলো যে যেখিনি ইনকমপ্লিট কম্বাসনৰ কাৰণে যেখিনি আপোনাৰ কার্বন এই যেখিনি পার্টিকুলেট ম্যাটার আপোনাৰ বাহিৰলৈ ওলাই আহে তাক কি বুলি কোৱা হয় ব্ল্যাক কার্বন বুলি কোৱা হয় ঠিক আছে আৰু এইটো কাৰণে আপোনাৰ আৰ্থৰ আলবিডো কি হৈ আছে ৰিডিউস হৈ আছে ঠিক আছে আৰু এন্ড ইজ এ পটেন্ট আলবিডো কাক কোৱা হয় এই যেটো ধৰিলা ইয়াত আছে আইস ঠিক আছে আইসত আহি সানলাইট পৰিছে তো এমাউন্ট অফ ইনসোলেশন রিফ্লেক্ট ব্যাক ইজ কল্ড আলবিডো ঠিক আছে এটো জিওগ্ৰাফিৰ কনসেপ্ট হয় তো after it short lived and settle within days and weeks তাৰপিছত কার্বন মনোক্সাইড তো এটো মনত ৰাখিব কার্বন ডাই অক্সাইডও আছে কার্বন মনোক্সাইডও আছে ঠিক আছে a weak greenhouse gas short lived but indirectly contribute কিন্তু এটো কি হয় গ্রিনহাউস গ্যাস হয় ঠিক আছে তাৰপিছত আপোনাৰ যেখিনি ফ্লোরিনেটেড গ্যাস আছে যাত ফ্লোরিন আছে তো CFC ক্লোরোফ্লোরোকার্বন ঠিক আছে তো এটো মেইনলি কোৰ পৰা উলা এটো ৰেফ্ৰিজাৰেটৰৰ পৰা সলভেন্ট এৰসলস ইন্ডাস্ট্ৰিয়েল এপ্লিকেশনৰ পৰা কি হয় এটো উলাই আহে ঠিক আছে আৰু এটো কি কৰে আপোনাৰ ওজন ফেজ আউট ডিউ টু ওজন ডিপ্লেশন আৰু এটো কি কৰে ওজন টু ডিপ্লেশন কৰে ঠিক আছে এটো আপোনাৰ গ্রিনহাউস গ্যাস হয় উইথ হায়ার গ্রিনহাউস ইফেক্ট potential then carbon dioxide পৰা ইয়াৰ বেছি কি আছে পটেন্ট আছে কিন্তু ইমান বেছি আপোনাৰ এটো আপোনাৰ রিলিজ নহয় ঠিক আছে তাৰপিছত আপোনাৰ HFC তো এটো কি বুলি কোৱা হয় হাইড্ৰোফ্লোৰোকার্বন তো এটো সেম আপোনাৰ ৰেফ্ৰিজাৰেশন যিখিনি আপোনাৰ ৰেফ্ৰিজাৰেশন ইয়াত ইউজ কৰা হয় এৰসলস সলভেন্ট এটসেট্ৰা
আৰু CFC ৰিপ্লেচমেণ্ট পটেন্ট গ্ৰীণ হাউচ গেছ এইটো চেম গ্ৰীণ হাউচ গেছ হয় উইথ লং এটমস্ফিয়াৰিক লাইফ টাইমটো বহুত দিন কি থাকে এটমস্ফিয়াৰত থাকে ঠিক আছে হাইড্ৰফ্লুৰ'কাৰ্বন ঠিক আছে এইটো আপোনাৰ GWP ৰেঞ্জ ইজ মানে গ্ৰীণ হাউচ potential aru apuna 140 to 1700 lifetimes vary between 1 to 270 years ঠিক আছে এটো মনত ৰাখিব এটো বহুত বেছি আপোনাৰ পটেনশিয়াল হয় ঠিক আছে তাৰপিছত আপোনাৰ পাৰফ্লুৰোকাৰ্বন ঠিক আছে আৰু পাৰফ্লুৰোকাৰ্বন composed of carbon and fluorine ঠিক আছে কৰপৰা ৰিলিজ হয় ইমিডিয়েট ডিউৰিং এলুমিনিয়াম প্ৰডাকশন যেতিয়া আমি এলুমিনিয়াম প্ৰডাকশন কৰো ঠিক আছে আৰু ফ্লুৰোফ্লুৰোকাৰ্বনৰ পটেনশিয়ালটো হল আপোনাৰ বিটুইন 6500 to 9200 ঠিক আছে আৰু লাইফ টাইম আপোনাৰ 50 ইয়াৰ্স লৈকে থাকিব পাৰে আৰু আপোনাৰ SF6 used in magnesium processing তো magnesiumৰ যেতিয়া প্ৰসেসিং হয় তেতিয়া ইউজ কৰা হয় সেমিকন্ডাক্টৰ ম্যানুফ্যাকচারিং ঠিক আছে এই যে টাটা সেমিকন্ডাক্টৰ হৈ আছে তো ম্যানুফ্যাকচারিং এটো কি হ'ব আপোনাৰ ওলাব এন্ড ইজ ট্ৰেস গেছ আৰু এটো বহুত কম আপোনাৰ ট্ৰেস গেছ সালফাৰ হেক্সাফ্লুৰাইড আৰু ইয়াৰ আপোনাৰ সবতকে বেছি ঠিক আছে 23900 ইয়াৰ পটেনশিয়াল আছে আৰু লাষ্ট अराउंड 3200 ইয়ার্স ইন এটমস্ফিয়ার তো এটো মনত ৰাখিব সবতকে বেছি পটেনশিয়াল যদি হয় তেতিয়া হলে কাৰ আছে দিস ওয়ান হ্যাভ more potential SF6 ঠিক আছে তো নেক্সট আমি এটা ইম্পৰ্টেন্ট টাৰ্ম সাম ৰিলেটেড টু ক্লাইমেট চেঞ্জ দ্যাট ইজ কাৰ্বন ফুটপ্ৰিন্ট তো কাৰ্বন ফুটপ্ৰিন্ট কি হয় ধৰি লোৱা মোৰ আজি যদি মৰ্নিংৰ পৰা মই ডিসকাস কৰো তো মৰ্নিংত কি কৰিলো মই উঠিলো লাইটটো জ্বলালো ঠিক আছে মৰ্নিং 6 AM ৰ পৰা কৈ আছো তো ইয়াত কিমানখিনি কাৰ্বন বাৰ্ন হৈ এই লাইটটো আহি আছে তাৰ পিছত আপোনাৰ পঢ়িলো ঠিক আছে চালু কিবা কিবি ট্যাবলেটত চালু তো ট্যাবলেটত চাৰ্জ হতে কি হৈছে আপোনাৰ ইলেক্ট্ৰিসিটি প্ৰয়োজন হৈছে ইলেক্ট্ৰিসিটি কিমান বাৰ্নিং কৰিলো তাৰ পিছত মই গাড়ী আহিলো ঠিক আছে অফিসত তো গাড়ী আহোতে কিমানখিনি আপোনাৰ এই কাৰ্বন বাৰ্ন হৈছে প্লাস ইয়াত আহি যিখিনি ক্লাস কৰি আছো এটো লাইট আছে এই প্যানেল বোৰ্ড আছে আপোনাৰ এয়াৰ কন্ডিশন আছে কি হৈ আছে আপোনাৰ আমি ইলেক্ট্ৰিসিটি বাৰ্ন কৰি আছো ঠিক আছে তো ইলেক্ট্ৰিসিটি কৰপৰ আহিছে ফসিল ফুয়েল বাৰ্ন হয় বা কোল বাৰ্ন হয় ঠিক আছে তাৰ পিছত একদম ৰাতি লৈকে বা নেক্সট 6 AM লৈকে মই যিখিনি কাৰ্বন বাৰ্ন কৰিম ইয়াক মোৰ কাৰ্বন ফুটপ্ৰিন্ট কোৱা হ'ব মৰ্নিংত মই ব্ৰেকফাষ্ট কৰিছো তো ব্ৰেকফাষ্টত ব্ৰেড খাইছো ব্ৰেডটো বনাবলৈ হৰে কি হ'ব আপোনাৰ কাৰ্বন বাৰ্ন হৈছে ঠিক আছে লাঞ্চ কৰিম তাৰ পিছত আপোনাৰ এই ডিনাৰ কৰিম তো এই সকলোখিনি এজন মানুহৰ যিখিনি কাৰ্বন বাৰ্ন হয় তো এইখিনি কাৰ্বন ফুটপ্ৰিন্ট বুলি কোৱা হয় যদি ধৰি লোৱা আপুনি আম্বানী তো আম্বানী লাইফষ্টাইলটো বহুত বেছি হেভি হয় ঠিক আছে কাৰণ হিয়তো মাৰ্সিডিজ 10খন গাড়ী লৈ যায় এজন মানুহৰ কাৰণে কিন্তু এজন যে ট্ৰাইবেল বা আমাৰ এজন গাঁৱত মানুহৰ যদি চাই তেতিয়া হলে তাৰ কি হয় কাৰ্বন ফুটপ্ৰিন্টটো বহুত কম হয় ই অৰ্গেনিক্যালি ঠিক আছে তো ইয়াক কাৰ্বন ফুটপ্ৰিন্ট বুলি কোৱা হয় ঠিক আছে CO2 emission from burning fossil fuels expressed in tons India has pledged to reduce emission intensity by 45% by 2020 ঠিক আছে তো এটো কাৰ্বন ফুটপ্ৰিন্ট বুলি কোৱা হয় এই ফটোত আপোনাৰ কি কি কেনেকা আৰু কাৰ্বন বম্বস কি হয় ৰেফাৰ্স টু লাৰ্জ স্কেল কোল ঠিক আছে লাৰ্জ স্কেল কোল অইল এন্ড ফসিল গ্যাস projects এবিলাকক কার্বন বম্ব বুলি কোৱা হয় ঠিক আছে যত বহুত বেছি আপোনাৰ কাৰ্বন ডাই অক্সাইড ৰিলিজ হয় দা লিভ ইট ইন দা গ্ৰাউন্ড ইনিশিয়েটিভ আইডেন্টিফাই 425 কাৰ্বন বম্ব গ্লোবালি ঠিক আছে with potential emission exceeding 1.5 degree centigrade carbon budget by a factor of 2 ঠিক আছে एग्जांपल আপোনাৰ কেমিক্যাল কোল প্রজেক্ট অস্ট্রেলিয়া আছে গেভরা কোল মাইন্স ছত্তিশগড় রাজমহল কোল মাইন্স ঝাড়খণ্ড ঠিক আছে তো ইম্প্যাক্ট অফ গ্লোবাল ওয়ার্মিং এটো মেইনলি আপোনাৰ মেইন সোর্স হয় ঠিক আছে তো শ্রিঙ্কিং ক্রায়োস্ফিয়ার কি হয় যেখিনি আমাৰ পোলছত আইস ক্যাপস আছে এখিনি কি হৈ আছে আপোনাৰ এই শ্রিঙ্ক হৈ আছে ঠিক আছে আর্কটিক এমপ্লিফিকেশন হৈ আছে সি লেভেল চেঞ্জ হৈ আছে রাইজ হৈ আছে মোর সিভিয়ার সাইক্লোন আহি আছে ঠিক আছে কার্বন তাৰপিছত আপোনাৰ কার্বন ডাই অক্সাইড ফার্টিলাইজেশন ঠিক আছে ওশেন ডিঅক্সিজেনেশন তাৰপিছত এইবিলাক কোৰেল যিবিলাক আছে কোৰেল ৰিফৰ কোৰেল ব্লিচিং হৈ আছে ঠিক আছে তো এতিয়া আমি কিছুমান organization some related to environmental convention ঠিক আছে তো ফার্স্ট ইজ intergovernmental panel on climate change তো এটো কেতিয়া ফর্মেশন হৈছিল 1988 by United Nation Environment Program তো UNEP এর দ্বাৰা এটো ফর্মেশন হৈছিল ঠিক আছে and the World Meteorological Organization এই দুইটা মিলি আপোনাৰ IPCC বনাইছিল আৰু IPCC assess কি কৰে assess কৰে climate change কেনেকা climate change হৈছে based on scientific contribution ঠিক আছে it has released several assessment report with current cycle being AR6 তাৰপিছত আপোনাৰ ক্লাইমেট চেঞ্জ মিটিগেশন আপোনাৰ কেনেকৈ ক্লাইমেট চেঞ্জটো কম কৰিব পাৰে তো ক্লিন কোল টেকনলজি এইবিলাক সব মেইনছৰ কাৰণে মেইনলি জিঅ ইঞ্জিনিয়াৰিং ট্ৰানজিশন ফ্ৰম কোলৰ পৰা ৰিনিউৱেবললৈ গলে ঠিক আছে ক্লাইমেট স্মাৰ্ট সিটি বনাব লাগে ঠিক আছে তো এতিয়া আমি চাম ইন্টাৰনেশনাল কনভেনশন ঠিক আছে এইখিনি ইম্পৰ্টেন্ট হয় তো UNEP ইউনাইটেড নেশন এনভায়রনমেন্টাল প্রোগ্রাম
coordinate environmental activities and facilitate agreement like Montreal Protocol, Minamata Convention এবিলাক কি কৰে ফৰ্মুলেট কৰে বা এই কনভেনশনৰ থ্ৰু দি কি কৰে আমাৰ এনভায়ৰনমেন্টটো প্ৰটেকশন কৰাত কি কৰে সহায় কৰে ঠিক আছে সবতকে ফেমাস ৰিও সামিট যাক আমি আৰ্ট সামিট বুলি কত হৈছিল আপোনাৰ ব্ৰাজিলত হৈছিল ৰিও ডি জেনেৰিও ঠিক আছে আৰু ইয়াত আপোনাৰ মেইনলি সাস্টেইনেবল ডেভেলপমেন্ট গোল এজ ওয়েল এজ CBD আমি পঢ়িলো বায়োডাইভাৰ্সিটি তো কনভেনশনাল বায়োলজিক্যাল ডাইভাৰ্সিটি এন্ড UNFCCC ইয়াত কি কৰা হল আপোনাৰ এইটোৰ আন্ডাৰত বনোৱা হল ঠিক আছে কিয়োটো প্ৰটোকল এন্ড পেৰিছ এগ্ৰিমেন্ট যদি চাও এইটো কি হয় ইন্টাৰনেশনাল ফ্ৰেমৱৰ্ক আন্ডাৰ UNFCCC ঠিক আছে কিয়োটো প্ৰটোকল আৰু পেৰিছ এগ্ৰিমেন্ট কিহৰ আন্ডাৰত আহে UNFCCC ৰ আন্ডাৰত ঠিক আছে ইউনাইটেড নেশন এইটো আন্ডাৰত ঠিক আছে আৰু টু ৰিডিউস গ্ৰীনহাউস গেছ ইমিশন উইথ সাইন্টিফিক গোলস তো এইটো মেইনলি আপোনাৰ কিয়োটো প্ৰটোকল গ্ৰীনহাউস গেছটো কি কৰিবৰ কাৰণে ৰিডিউস কৰিবৰ কাৰণে ঠিক আছে যাৰ কাৰণে গ্লোবাল ওয়াৰ্মিং হৈ আছে উইথ স্পেসিফিক গোলস এন্ড অব্লিগেশন ঠিক আছে আৰু তাৰপিছত আপোনাৰ মন্ট্ৰিয়েল প্ৰটোকল এইটো সেম আপোনাৰ ফেজিং আউট অফ ওজন ডিপ্লিটিং সাবস্টেন্সেস তো কিয়োটো প্ৰটোকল গ্ৰীনহাউস আৰু এইটো ওজন ডিপ্লিটিং যিয়ে কি কৰি আছে ওজন লেয়াৰটো আপোনাৰ ব্ৰেক কৰি আছে যাৰ কাৰণে কি হ'ব আপোনাৰ আল্ট্ৰাভায়োলেট ৰেডিয়েশন আৰ্থলৈকে আহি আছে নেক্সট আপোনাৰ উইথ এমেন্ডমেন্ট লাইক কিগালি এগ্ৰিমেন্ট তো মন্ট্ৰিয়েল প্ৰটোকলৰ এমেন্ডমেন্ট হল আপোনাৰ কিগালি এগ্ৰিমেন্ট ঠিক আছে যত কোৱা হৈছে আপোনাৰ যিখিনি পটেন্ট গ্ৰীনহাউস গেছেছ লাইক HFC এখিনি কি কৰা হ'ব ৰিপ্লেস কৰা হ'ব ঠিক আছে তো গ্লোবাল এনভায়রনমেন্টাল ফ্যাসিলিটি এইটো কি হয় এইটো ফান্ডিং প্রোভাইড কৰে আপোনাৰ বায়োডাইভাৰ্সিটি ক্লাইমেট চেঞ্জ ৰিলেটেড প্ৰজেক্টত আৰু এই যেটো কপ মিটিংস দেখা কোনো এটা অৰ্গানাইজেশনৰ তাৰ কি হয় কনফারেন্স অফ পাৰ্টি যিখিনি মেম্বাৰ আছে সিহঁতৰ ভিতৰত এটা মিটিং হয় তো UNFCCC যেটো কপ হয় এইটো বেছি ফেমাস হয় ঠিক আছে তো এইটো ৰিসেন্টলি আপোনাৰ কপ 26 কেদিন আগত বহুত দিন আগত হল এইটো ৰিসেন্ট কপ কোনটো চলি আছে জনাব আপোনালোকে গ্লাছগোত হৈছিল তাত আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীয়ে লঞ্চ কৰিছিল দ্যাট ইজ মিশন লাইফ ঠিক আছে আৰু এন্ড এস্টাবলিশমেন্ট অফ লস এন্ড ড্যামেজ ফান্ড কপ 27 তাৰ উপৰি আপোনাৰ REDD+ ঠিক আছে এইটো এটা অৰ্গানাইজ এই program hoy aimed at reducing deforestation যেখানে deforestation হৈ আছে এখিনি কম কৰিব কাৰণে বা ফৰেষ্ট যেখিনি ডিগ্ৰেডেশন হৈ আছে লস হৈ আছে এখিনি কি কৰিবৰ কাৰণে আপোনাৰ এই কম কৰিবৰ কাৰণে তো REDD+ ৰ মেইন ফুল ফৰ্ম হল reducing emission from deforestation and forest degradation ঠিক আছে তো এইটো মেইনলি কিহৰ কাৰণে বনোৱা হৈছিল আপোনাৰ aim to create financial incentive for reducing emission from deforestation and forest degradation, promoting ecosystem services and reducing deforestation. ঠিক আছে it does not specifically address food security as a primary aim. ঠিক আছে তো ইয়াত আমাৰ এই লেকচাৰটো শেষ হয় আপোনালোকে এই কিউআৰ কোড ডাউনলোড কৰি আমাৰ সৈতে স্ক্যান কৰি আমাৰ সৈতে জড়িত হ'ব পাৰে বা বিলো লিংকত ক্লিক কৰি থ্যাংক ইউ এভৰিওয়ান